নলবাৰীৰ বানেকুচিত ইতিহাস ৰচনা পেপচিকো প্ৰকল্পৰ আধাৰশিলা স্থাপন নলবাৰীবাসীক অভিনন্দন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বহু দিনৰ পৰা এটা ধাৰণা আছিল যে নলবাৰীত উদ্যোগ নাই আমি আন জিলাৰ দৰে হোৱা নাই উজনি অসমতহে উদ্যোগ আছে নামনি অসমত উদ্যোগ নাই এই যিবিলাক ধাৰণা আছিল এই ধাৰণাবিলাক ভাঙি আজি নলবাৰী অসমৰ উদ্যোগিক মানচিত্ৰত সোমালে আৰু তাতকৈ ডাঙৰ কথা পেপচিৰ দৰে এটা বিদেশী কোম্পানীয়ে ইয়াত বিনিয়োগ কৰিছে মই নলবাৰী ৰাইজক অভিনন্দন জনাইছোঁ 778 কোটি টকা ব্যয়েৰে 44.20 একৰ ভূমিত স্থাপন হ'ব লগা পেপচিকোৰ বিশাল প্ৰকল্পৰ ভূমিপূজন কৰিলে মুখ্যমন্ত্ৰীয়ে পেপচিকো প্ৰকল্পৰে দেশৰ ঔদ্যোগিক মানচিত্ৰত নলবাৰীয়ে স্থান পোৱা বুলি ঘোষণা মুখ্যমন্ত্ৰীৰ আজি আমাৰ অসমৰ উদ্যোগিক ক্ষেত্ৰখনৰ বাবে এটা অতি আনন্দৰ দিন 778 কোটি টকাৰে আজি নলবাৰীৰ বানেকুচিত এই পেপচি কোম্পানীয়ে তেওঁলোকৰ কাম আৰম্ভ কৰিলে এবছৰৰ ভিতৰত সম্পূৰ্ণ হ'ব পেপচিকো প্ৰকল্পৰ নিৰ্মাণ কাৰ্য মেড ইন নলবাৰী চিপছ প্ৰস্তুত হ'ব লগা এই প্ৰকল্পত পোনপটীয়াকৈ সংস্থাপন পাব 500 যুৱক যুৱতীয়ে 500 ল'ৰা ছোৱালীয়ে প্ৰত্যক্ষ চাকৰি পাব তেওঁলোকে 75% মহিলাক চাকৰি দিয়ে তাতকৈ ডাঙৰ কথা যে প্ৰত্যেক বছৰে তেওঁলোকে 1.5 লাখ মেট্ৰিক টন আলু আমাৰ কৃষকৰ পৰা কিনিব ইমানেই নহয় নলবাৰীৰ কৃষকে যোগান ধৰিব পেপচিকো প্ৰকল্পৰ প্ৰয়োজন হোৱা বুজন পৰিমাণৰ আলু যাৰ বাবে পেপচিকো কৰ্তৃপক্ষই আলু খেতিৰ প্ৰশিক্ষণ দিব 5000 কৃষকক বীজ যোগানৰ পৰা আলু কিনি নিয়ালৈকে সকলোখিনি তদাৰক কৰিব পেপচিকো কৰ্তৃপক্ষই তেওঁলোকে 1.5 লাখ মেট্ৰিক টন আলু আমাৰ কৃষকৰ পৰা কিনিব 5000 কৃষকক তেওঁলোকে খেতি কৰিব শিকাব বীজ উৎপাদন কৰিব শিকাব আৰু তেওঁলোকৰ পৰা যেনেকৈ FCI ধান বা আমি সৰিয়হ কিনো তেনেকৈ তেওঁলোকে কৃষকৰ পৰা আলু কিনি ল'ব পেপচিকোৰ আফ্ৰিকা মধ্যপ্ৰাচ্য আৰু দক্ষিণ পূব এছিয়াৰ CEO আৰু পেপচিকো ইণ্ডিয়াৰ অধ্যক্ষৰ দৰে শীৰ্ষ বিষয়াৰ লগতে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী বিমল বৰা জয়ন্ত মল্ল বৰুৱা নন্দিতা গাৰ্লোচা সঞ্জয় কিষাণ আৰু বিধায়ক প্ৰশান্ত ফুকনৰ লগতে নলবাৰীৰ বানেকুচিৰ আধাৰশিলা স্থাপনৰ কাৰ্যসূচীত উপস্থিত আছিল বহু গণ্যমান্য ব্যক্তি নলবাৰীত নতুন দিগন্তৰ সূচনা কৰা এই কাৰ্যসূচীতে ৰাজ্যত 10,000 কোটি টকাৰ উদ্যোগ স্থাপনৰ বাবে বুজাবুজিৰ চুক্তিত ৰাজ্য চৰকাৰে স্বাক্ষৰ কৰাৰ কথা ঘোষণা কৰিলে মুখ্যমন্ত্ৰীয়ে খুব কম দিনৰ ভিতৰতে আমি অসমত আৰু 3-4 হাজাৰ কোটি টকাৰ বিনিয়োগৰ আন কিছু আমি বুজাবুজিৰ চুক্তি স্বাক্ষৰিত কৰিম 778 কোটি টকা ব্যয়েৰে পেপচিকো প্ৰকল্পই প্ৰস্তুত কৰিব লগা মেড ইন নলবাৰী চিপছৰ সৈতে সংলগ্ন হ'বলৈ সাজু হাজাৰ হাজাৰ নলবাৰীৰ ৰাইজ নলবাৰীৰ পৰা কৈলাশ ডেকা News18 অসম নৰ্থ ইষ্ট